गज देखी से बा एक कोता बा दिल्ली मजवा दसु और बर्तमान एक जगह दसु कोट आई की कोई सु गोटे खनि जनाम तो वेलकम बैक टू माय चैनल गौतम ब्लॉग आज कोता बहर पर मजर पर वीडियो तो स्टार्ट करिसु और मोर लगत कोन आसे जाने नाय मोर लगत एया बेटा आसे हाय बाबा हाय करो हाय करो हाय करो हाय और आमी कोट आइछु जाने नाय आमी एक्चुअली एई दुटा मान धुनिया के फोटो तुलिबो आइछु ए एखिनि जगह आइछिलु एटा बिया धुनिया लोकेशन एखिनि आमा उसरते बेसी दूर नहय एखिनि दे बास आसे किमान धुनिया एखिनि सक्सन परिवेश तु देखिसे देखिसे ए हिदिन लगे भाई होरु आसिले आज खुस कर गबो फलो होय गेलै हाय बाबा आज आ आ आ आ आ सिलु जाते जाते फोटो तो ललु और बर्तमान गय आसु ए बाइक ले बेलाय आज आगो जगह साओ जगह दुनिया दुनिया जगत गय पेले आज फोटो शूट करिम की बाबा देखो तो बुलकते बोल आज मौसम तो बियाते दुनिया बटर तो आज बियाते दुनिया को गाउ माजे माजे बिस्ता को जगह बिसारी बिसारी पुआ नाय এই খেতি পথাৰৰ মাজে মাজে আহিছোঁ ববি এক লৈ পেলাই কেমেৰা হাতত লৈ বেগ চেগ লৈ আহিছোঁ আৰু ৰ'দটো যি দিছে ৰাতিপুৱাৰ পৰা অকণমান বতৰটো ধুনীয়া আছিলে এই জাষ্ট আহিছোঁ আৰু ৰ'দটো ষ্টাৰ্ট দি দিছে পুৰা ৰ'দ এইফালে জাগা চাওঁ পোৱাই নাই ভাবিছোঁ এই পথাৰৰ মাজে চাজে ধুনীয়া লোকেশ্যনত ফটো উঠাম বুলি কিন্তু ৰ'দটো দিছে বেয়াকৈ তথাপিতো চাওঁ ৰ'ব আগলৈকে গৈ আছোঁ ৰাস্তা দেখিছে অঁ দিল্লীতে আছোঁ দিয়ক ভাই দিল্লীতে আছোঁ একদম দিল্লী আৰু হাৰিয়ানা বৰ্ডাৰৰ মাজত মানে আমি ফটো এটা ল'লোঁ ধুনীয়াকৈ ফটো এটা লৈ আহিলোঁ আৰু ইয়াতে আইচক্ৰীম লৈছোঁ ৰ'ব ইয়াতে আৰু এই দেখিছে এই আইচক্ৰীম খাই আছে বেটি আমাৰ কিয় খাবে বাবা কিয় খাবে অ' ইয়ে চাই ইয়ে নাই হা নতুনটো লাগে দেখিছে এ ইয়াতে বাগৰি আছিল বাগৰি বাগৰি ধুনীয়াকৈ ফটো ল'লোঁ আৰু বেগত কেমেৰা চেমেৰা গোটেই থ'লোঁ ধুনীয়াকৈ আৰু ড্ৰ'নখনো আনিছোঁ ৰ'ব তো ড্ৰ'নখনো উৰাওঁ নেকি চাওঁ এইখিনিত দুটামান ধুনীয়া শ্বট হয় যদি ধুনীয়াকৈ ড্ৰ'নৰ এইখিনি দুটামান শ্বট লওঁ প্ৰথমতে আইচক্ৰীমটো খাই লওঁ ৰ'ব বাবা বাবা দেখিছে এই আইচক্ৰীমটো তথাপিতো এৰি নেদেই মুখখন দেখিছে নাই আহিলোঁ আহি পেলাই গা পা ধুলোঁ কাপোৰ চাপোৰ ধুলোঁ ভাত তাত খালোঁ খাই লৈ অকণমান শুইছিলোঁ শুইছোঁ পেলাই এতিয়া আৰু ওলাইছোঁ বিজয় আৰু মই লগতে এইয়ো ওলাইছোঁ চাওক এই বহা ষ্টাইল দেখিছেনে নাই তো বোলো এক ঠাই জেগাত যাম বিয়াতে ধুনীয়া এক ঠাই জেগাত যাম ড্ৰ'নখনো লৈছোঁ বৰ্তমান ড্ৰ'ন ওলাব যাম আৰু তাতে কিবা এটা বিশেষ বস্তু আছে সেইটোও দেখুৱাম তো বোলক বেছি দেৰি নকৰোঁ এইয়ো লৈছোঁ বোলক তে আৰু বৰষুণ আহিব চাগে বতৰটো বিয়াতে ধুনীয়া কৰিছে ৰ'ব ৰ'দ আছিলে এতিয়া ধুনীয়া কৰিছে বতৰটো আৰু ইয়ে ধন্যবাদ তেনে ঠিক আছে ধুনীয়া ৰাস্তা গাঁৱলীয়া পৰিৱেশৰ মাজত আহিছোঁ আৰু আৰু ইয়াতে এখন নতুনকৈ ষ্টেডিয়াম বনাইছে এই চ টেলেণ্ট স্পৰ্টছ ক্ৰিকেট গ্ৰাউণ্ড এইখন বঢ়িয়া ইয়াতে বহুতকেইখন ক্ৰিকেট গ্ৰাউণ্ড আছে একদম ধুনীয়া পৰিৱেশৰ মাজত তাৰ পিছতে সেইফালে এখন ক্ৰিকেট গ্ৰাউণ্ড আছে মানে ইয়াতে আজি কোনো খেল চেল হোৱা নাই এই মানে প্ৰেক্টিছ কৰিবৰ কাৰণে এইবিলাক ইয়াতে বনোৱা আছে ৰাস্তাটো চাওকচোন ইমানে ধুনীয়া চাওক পুৰা দুইফালে গছ হেল্ল' এইটো ৰাস্তাইদি বিশ্বকৰ্মাদি আমি আহি পোৱা নাই ওচৰতে কিন্তু আমি অহা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম আহিছোঁ এইটো ৰাস্তাত বঢ়িয়া ৰাস্তাটো বিৰাটে ধুনীয়া দেখিছে আৰু মৌচুমো বিৰাট ধুনীয়া আজি বিৰাট ধুনীয়া ৱেডাৰ ইমান ধুনীয়া পৰিৱেশৰ মাজত যদি এনেকুৱা এটা ঘৰ থাকে আৰু কিবা লাগে চাওক স্কুল এইয়েই যে ইণ্টাৰনেশ্যনেল স্কুল এইখন স্কুল এইখন চাওক চকিন ইণ্টাৰনেশ্যনেল স্কুল পৰিৱেশ দেখিছে পৰিৱেশটো চাওক না হয় যে আৰু এইবিলাক গন্নে কিয় আচ্ছা এই কুঁহিয়াৰ আন পায় কিন্তু কুঁহিয়াৰ গছ নহয় পিছে এইবিলাক এই গৰু খোৱাৰ কাৰণে এইবিলাক এইবিলাক গন্না নহয় পিছে
कौन सा जा रहा है, रोड है क्या? वो बना रहा है अभी नया, वो द्वारका ये सकता है 2100 रुपया सीधा, तो मेन हाईवे बना है इसे, इसे देखना कितना नज़दीक ही है। ओहो भाई साहब कितना अच्छा है यार, भैया दुनिया ही तो रास्ता है। ए रंगालोर खेती है बिलाक, रंगालोर खेती दिल्ली ये बिलाक, रास्ता तो साओ ना, रास्ता देखी से दादा क्रिकेट खेला हुई सर, दादा क्रिकेट चलिए सर। অকমান বেয়া হলেও এইবিলাক ধুনীয়াকৈ ইয়াতে গাড়ী চাড়ী থৈছে, আৰু এইখন ফিল্ডখন, এইখন গ্ৰাউণ্ডখন বহুতকেইখন গ্ৰাউণ্ড আছে, এখন ইয়াতে দুখনকৈ আছে, আৰু লগতে এইখন প্ৰেক্টিচ কৰাৰ কাৰণে আহিছিলে ইয়াতে, ইয়াতে প্ৰেক্টিচ কৰাৰ কাৰণে, এই প্ৰেক্টিচ কৰিয়ে আছে ছোৱালীবিলাকে। এই হাৰিয়ানা ক্ৰিকেট একাডেমী এইখন বা 1998 का है भाई ये, बाप रे बाप 1998 का बोले इखन गन खान। ओ सवालियों से सब जी दिल्ली थकी अपना लोग गांव परिवेश दिखाए सु पूरा गांव अमर हे फलो निशिना रास्ता घाट पूरा बकाए बका सही वाले खेती पथार जंगल और मजे मजे आज एडवेंचर कर पाइस एडवेंचर आराम से बिजा आराम से आराम से आराम से आराम से रास्ता देखे से একদম বেয়া রাস্তা ভাই, একদম বেয়া রাস্তা, আজি এডভেঞ্চার করব আইছো, আমি আহি পোৱা নাই, এনে বাইক লৈ ঘুরি আছো আজি দিনয়ে। বেটা বেটা পুরা সেউজীয়া সেউজীয়া, সকলো পিনে সেউজীয়া, দিল্লীতো এনেকুৱা জাগা আছে, মানে কি হৈছে আমাৰ যে দিল্লী আৰু যে হাৰিয়ানা বৰ্ডাৰ আছে এইখিনি আমাৰ অকণমান গ'লে হাৰিয়ানাই পায়, এনেকুৱা কাম চলি আছে পুরা, এই নতুনকৈ বনাই আছে এইটো একদম আমাৰ যে দিল্লীৰ পৰা হাৰিয়ানা হৈ এনেকৈ চিধা এনেকৈ গৈ এইটো মেইন হাৰিয়া হ'ব, দূৰণ ওলাব বিবাদে ধুনীয়া এইখিনি জেগা, বম চিন আহিব বৈধ চিন আহিব দ্ৰোণৰ, বাইকখন থৈছোঁ ইয়াতে, আৰু ইয়াৰ পৰা ভাবিছোঁ দুটামান ধুনীয়া ধুনীয়া দ্ৰোণৰ শ্বট লওঁ, দ্ৰোণখন ওলাওঁ ৰ'ব, বঢ়িয়া চাৰিওপিনে জেগাখিনি দেখিছে দেখিছে, এইফালে ক্ৰিকেট খেলা চলি আছে, এইফালে মেইন হাইৱে, এইটো বহুদিন হ'ল দ্ৰোণ ওলোৱা নাছিলোঁ, দ্ৰোণখন সোমোৱাই আছিল, মানে 15 মিটাৰৰ ওপৰত যোৱাই নাই, এনেকুৱা মই ঠিক চোৱাও নাই, একো ঠিক কৰিব তাইও কৰা নাই, এনেকুৱা কোনো এপো চোৱা নাই, দ্ৰোণখন যেনেকৈ দে ভাল কৈছিল মানালিজি গৈছিলোঁ, তাৰপিছত মই দ্ৰোণ উৰোৱা নাই, আজি বহুদিনৰ পিছত দ্ৰোণখন উৰাইছোঁ, তো দ্ৰোণৰ দৰ শ্বট কেইটামান চাই লওক, 1 2 3 গ' কেনেকুৱা পাইছে শ্বট নিশ্চয় কমেণ্টত জনাব, আৰু এই যি ৰাস্তা যি বনাই আছে বিশ্বাস কৰি ইমান ডাঙৰ ৰাস্তাটো নাই, চাওকচোন এই ৰাস্তা সেই এটা সেইফালেও সিমানে ডাঙৰ, কিমান ডাঙৰ ৰাস্তাটো চাওক না, আৰু দ্ৰোণত চাগে নিশ্চয় দেখিছে ৰাস্তাটো বহুতে ডাঙৰ, আগতে এই ভাইটিকেইটাক দেখি দেখিলোঁ, এই বেগ চামচ লগাই আছিলোঁ ব এইটো ভাইটিয়ে, হেল্ল' কেছে বঢ়িয়া, এই ভাইটিটো বেগ চামচ লগাই আছিল, এটা ধুনীয়া আছে বেগ চামচ, এই দেখা দিব ইয়া চাব বেগ চামচ এটা দেখাব, ओय सवाई से भी एक दिखा दूं क्या बैग से पैसा तू रे ले पे लेन का ले ले मतलब ये जी भाती केता আছে গটে কেটা বেলেক বেলেক কিবা কিবি করে আৰু গটে কেটা কিবা কিবি অলপন দেখো আৰু বৰ অলপ মেৰা যে চেনেল না ভাই আসাম ইস মে আসাম কা হুঁ আচ্ছা আসাম সে হুঁ হ্যাঁ মেৰে কো ভাষা লাগে সে বঙ্গাল কি হ্যাঁ হ্যাঁ আসাম কা হুঁ তো আপ আপ কে অনসে কি আপ হ্যান্স কিয়া করতে হো হ্যান্স টেন আপ বেক্স অর আপ মে পুশআপ মার আচ্ছা পুশআপ করতে হো আচ্ছা তো দিয়ে কই ফেলাই বেক্স মাসল করব সব চলো দেখা দাও দেখিছে বঢ়িয়া আপ ভি কৰো চলো ঠিক হে ভাইটি তো চাব ঐ চাবাইছ গুড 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 চাবাইছ চাবাইছ বহুত ধুনীয়া আপ চলো ভাই ভাইটিটো হেণ্ড ষ্টেণ্ড কৰিব চাব হেণ্ড চাবাইছ দেখিছে হেণ্ড ষ্টেণ্ড বঢ়িয়া দেখিছে হেণ্ড ষ্টেণ্ড কিমান টাইম ৰখিছে বঢ়িয়া বঢ়িয়া অ'হো হেণ্ড ষ্টেণ্ড উইথ পুছ আপ দেখিলো চাপাইছ ঐ ঐ ঐ গুড গুড বাই তুমি ক বাই
তো এইকেইটা পড়ি আছে লড়াই ইয়াতে থাকে এনে ফুরব আইছিলে মাঝে মাঝে কোনো শিক্ষা নাই এনে স্থান দি থাকে আর এনেকা ওদের ভাল লাগে আহিলে আই পেলাই তো চলে বাই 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 সেই দোকান এটা আমি ভিডিও বানাইছিলাম ইয়াতে ইয়াতে বিরিয়ানি খাব আর আজি ইয়াতে নিব আইছি বিরিয়ানি এই ভাই সব ইয়াতে একটা ভিডিও বানাইছিলাম একদিন বিষয় মই যেটা মো ফোরকে কমপ্লিট হয়েছিল তেতিয়া আইছিল প্লেন বেলা প্লেন বেলা লেকিন লেগ পিস চাইয়ে ভাই ইয়াতে বহুত কেইখন দোকান আছে সেইফালে দোকান আছে এই গোটেই কেইখন দোকান আছে কিন্তু ইয়াতে মই নিউ মানে বিরিয়ানি মানে ইয়াত ধুনীয়া বিয়াত টেস্ট হয় এইখিনিতে ইয়াতে